ডিয়াৰ ষ্টুডেণ্ট এই ভিডিঅ'টোত মই ক্লাছ টেনৰ ষ্টুডেণ্টসকলৰ বাবে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ হাফ ইয়েৰলি এখন কুৱেশ্যন পেপাৰ আগবঢ়াইছোঁ ছাবজেক্টটো ইংলিছৰ যিহেতু খুব সোনকালে তোমালোকৰ হাফ ইয়েৰলি এক্সাম আৰম্ভ হ'ব তো তোমালোকৰ বাবে সহায়ক হ'ব বুলি ভিডিঅ'টো আগবঢ়াইছোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে তোমালোক এটা এটাৰ আইডিয়া পাবা আৰু লগতে কমনো কৰিব পাৰে মই ইয়াৰ আগতো এটা ভিডিঅ'ত জেনেৰেল ছাইন্সৰ লাষ্ট ইয়েৰক এখন কুৱেশ্যন পেপাৰ আগবঢ়াইছিলোঁ তোমালোকলৈ হাফ ইয়েৰলি এক্সামৰ বাবে যদি চোৱা নাই তোমালোকে ভিডিঅ'টো চাই ল'বা মই ডেছক্ৰিপশ্যনৰ লিংক দি দিম বা চেনেল পেজত গৈও চাব পাৰিবা ত' এনিৱে' এতিয়া আমি সময় নষ্ট নকৰি কুৱেশ্যন পেপাৰখন ডিছকাছ কৰোঁ কুৱেশ্যন নম্বৰ ওৱানত দহটা এম চি কিউ দিছে তাৰ ফাৰ্ষ্ট কুৱেশ্যনটো দিছে এ প্লেক অফ লুকাষ্ট উড হেভ লেভ ম'ৰ দেন দিছ হোৱাট ইজ দ্য আণ্ডাৰলাইন ৱৰ্ড মিন ইয়াত আণ্ডাৰলাইন কৰিছিল কৰিব লাগিছিলে সেইটো প্ৰিণ্টিং মিছ হৈছে আৰু হয়তো লুকাষ্ট এই ৱৰ্ডটোৰ তলত আণ্ডাৰলাইনটো হ'ব লাগিছিলে তো আমাক অপশ্যন নম্বৰ দিছে অপশ্যন এ এ হাৰ্ড অফ এনিমেলছ অপশ্যন বি এ ছোৱাৰ্ম অফ বিজ অপশ্যন থ্ৰী এ ফক অফ বাৰ্ডছ অপশ্যন ফ'ৰ এ ছোৱাৰ্ম অফ ইনচেক্টছ ইয়াত লুকাষ্ট মানে হৈছে ইনচেক্ট হুইচ ফ্লাই ইন বিগ গ্ৰুপছ এণ্ড ডেষ্ট্ৰয় ক্ৰপছ গতিকে ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন অপশ্যন ফ'ৰ এ ছোৱাৰ্ম অফ ইনচেক্টছ ইয়াত অৱশ্যে অপশ্যনসমূহ এ বি চি ডিৰ পৰিৱৰ্তে ওৱান টু থ্ৰী ফ'ৰ এনেকৈ ধৰণে গ্ৰুপিং কৰিছে অপশ্যন বি টোত দিছে লেন্সৰ কম্পেয়াৰ্ড দ্য কোৱাণ্টাম অফ ডেমেজ উইথ ওৱানত দিছে এটেক বাই মাইচ টু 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 দিছে এটেক বাই স্পাৰচ থ্ৰীত দিছে ফ্লেগ অফ লুকাছ অপশ্যন ফ'ৰ নান অফ ডিছ লেন্সৰ যিখিনি কৰ্ণ সেইখিনি ট'টেলি ডেষ্ট্ৰয় থৈছিলে যিহেতু আৰু এই যিটো ডেষ্ট্ৰয় যিটো পৰিমাণটো কোৱাণ্টামটো তেওঁ কিহৰ লগত তুলনা কৰিছে ইয়াত আমাক সুধিছে গতিকে ইয়াত অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন থ্ৰী ফ্লেগ অফ লুকাষ্ট নেক্সট কুৱেশ্যন নম্বৰ চি টোত আমাক সুধিছে এপাৰ্থেট ইজ এ পলিটিকেল ছিষ্টেম ডেট ছেপাৰেট পিপল একৰ্ডিং টু দেয়াৰ ওৱান ৰিলিজন টু ৰেচ থ্ৰী জেণ্ডাৰ অপশ্যন ফ'ৰ লেংগুৱেজ এপাৰ্থেট হৈছে চাউথ আফ্ৰিকাৰ এটা ছিষ্টেম য'ত মানুহবোৰক কৃষ্ণাংগ শ্বেটাংগ তাত ব্লেক স্কীন হোৱাইট স্কীন এনেধৰণে জাতিৰ ভিত্তিক ভাগ ভাগ কৰে গতিকে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু ৰেচ ৰেচ মানে হৈছে কাছ বা জাতি নেক্সট কুৱেশ্যন নম্বৰ ডি টোত দিছে ডেছ ড'ন ব্ৰাইট এন ক্লিয়াৰ অপশ্যন নম্বৰত দিছে ওৱান টেন এপ্ৰিল টু টেন জুলাই থ্ৰী টেন জুন আৰু অপশ্যন ফ'ৰ টেন্থ মে' আমি চেপ্তাৰটোৰ যিটো নেলচন মেণ্ডেলা লং ৱাক টু ফ্ৰীডম পাটটোত প্ৰথমতে পাইছিলোঁ টেন্থ মে' ড'ন ব্ৰাইট এণ্ড ক্লিয়াৰ গতিকে ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ফ'ৰ টেন্থ মে' আৰু এই দিনটো আছিলে চাউথ আফ্ৰিকাৰ বাবে এটা ঐতিহাসিক দিন হিষ্টৰিকেল ডে' নেক্সট কুৱেশ্যন নম্বৰ ইটোত দিছে দ্য ড্ৰেছ অ'ৰ্ণ বাই দ্য আৰৱ এণ্ড কাৰ্ড ইজ অপশ্যন ওৱান জুবা অপশ্যন টু কুফিয়া অপশ্যন থ্ৰী লং ৰেড কোট অপশ্যন ফ'ৰ নান অফ দ্য এভোভ ইয়াত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন টু কুফিয়া আৰু কুফিয়া মানে হৈছে এই লং ব্লেক কোট উইথ এন এম্বয়ডাৰ্ড ৱেষ্ট বেল্ট নেক্সট কুৱেশ্যন নম্বৰ এফ দ্য মেইন ক্ৰুপ অৱ ক্ৰোক ইজ অপশ্যন ওৱান ৰাইচ টু কফি অপশ্যন থ্ৰী টি অপশ্যন ফ'ৰ পিনাটছ ক্ৰোগৰ প্ৰধান খেতি আছিলে বা তেওঁৰ শস্যটো আছিলে কফি গতিকে ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু কফি নেক্সট কুৱেশ্যন নম্বৰ জি ইয়াত দিছে দ্য বেষ্ট চিজন টু ভিজিট কুৰ্ক ইজ অপশ্যন ওৱান এপ্ৰিল টু জুন অপশ্যন টু জুলাই টু আগষ্ট অপশ্যন থ্ৰী ছেপ্টেম্বৰ টু মাৰ্চ অপশ্যন ফ'ৰ জুলাই টু আগষ্ট ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন থ্ৰী ছেপ্টেম্বৰ টু মাৰ্চ কুৱেশ্যন নম্বৰ এইজ দ্য ফিল লুক এছ ইফ ইট ৱেৰ কভাৰ্ড ইন অপশ্যন ওৱান চল্ট অপশ্যন টু লুকাষ্ট অপশ্যন থ্ৰী ছুগাৰ অপশ্যন ফ'ৰ আইচ প্ৰচণ্ড শিলাবৃষ্টিৰ অন্তৰত লেন্সৰ যিখন খেতিপথাৰখন এখন নিমখৰ আৱৰণৰ আৱৰণৰ দৰে দেখা গৈছিল গতিকে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ওৱান চল্ট নেক্সট কুৱেশ্যন নম্বৰ আই মেণ্ডেলাছ কাউণ্ট্ৰি ইজ ৰিচ ইন অপচন ওৱান ফৰেষ্ট অপশ্যন টু মিনাৰেলছ এণ্ড জিমছ অপশ্যন থ্ৰী এগ্ৰিকালচাৰ অপশ্যন ফ'ৰ নান অৱ দ্য এভ ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু মিনাৰেলছ এণ্ড জিমছ নেক্সট কুৱেশ্যন নম্বৰ জে দ্য ফ্ৰেছ ৱাটাৰ ফিছ অফ ক্ৰুক ইজ অপশ্যন ওৱান ডলফিন অপশ্যন টু হুৱেল অপশ্যন থ্ৰী চাৰ্ক অপশ্যন ফ'ৰ মাহাচিৰ ইয়াত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন ফ'ৰ মাহাচিৰ নেক্সট কুৱেশ্যন নম্বৰ টুটো দিছে চ'জ দ্য কাৰেক্ট এনচাৰ অফ দ্য ফলিং অৰ্থাৎ ইয়াতো আমাক দহটা এম চি কিউ দিছে পয়ত্ৰিছ ছেকশ্যনৰ পৰা তাৰ কুৱেশ্যন নম্বৰ ওৱানটোত দিছে টাইগাৰ লাৰ্কছ ইন চেডো অপশ্যন ওৱান আউট অফ ফিয়েৰ অপশ্যন টু টু কেটছ দ্য ডিয়েৰ অপশ্যন থ্ৰী আউট অফ এংগাৰ অপশ্যন ফ'ৰ নান অফ দ্য এভোভ ইয়াত লাৰ্কছ মানে হৈছে লুকাই থকা অৰ্থাৎ টাইগাৰটোৱে ছাঁৰ দৰে লুকাই থাকিব কিহৰ বাবে ত' শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু কেটছ দ্য ডিয়েৰ পুহু ধৰিবৰ বাবে নেক্সট বি নম্বৰটোত দিছে হোৱাট দাস লেংগুইড মিন ইন দ্য পয়েম আমাণ্ডা অপশ্যন ওৱান গ্ৰীণ অপশ্যন টু ৰিলেক্স অপশ্যন থ্ৰী লং হেয়াৰ অপশ্যন ফ'ৰ ৰেজ ত' ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু ৰিলেক্স লেংগুইড মানে ৰিলেক্স অপশ্যন চি হুৱাদছ আমাণ্ডা ইমাজিন টু বি হুৱেন চি পিকচাৰ্ছ হাৰ চেল্ফ ইন এ টাৱাৰ অপশ্যন ওৱান মাৰমেট অপশ্যন টু অৰ্ফেন অপশ্যন থ্ৰী ৰেপুঞ্জিল অপশ্যন ফ'ৰ ডিনেগাৰ ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন থ্ৰী ৰেপিঞ্জিল ৰেপিঞ্জিল হৈছে এটা জাৰ্মানৰ নেক্সট কুৱেশ্যন নম্বৰ ডি দ্য কেপচাৰ্ড টাইগাৰ ইজ ষ্টকিং ইন অপচন ওৱান দ্য ষ্টেবল অপশ্যন টু দ্য কেচ অপচন থ্ৰী দ্য কেভ অপশ্যন ফ'ৰ দ্য নাইট ষ্ট্ৰীট ইয়াত ষ্টকিং মানে হৈছে খোজ কঢ়া অৰ্থাৎ টাইগাৰটোৱে ক'ত খোজকাঢ়ি আছিল তাৰ পিঞ্জৰাটোৰ ভিতৰত দ্য কেজৰ ভিতৰত গতিকে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু দ্য কেজ নেক্সট কুৱেশ্যন নম্বৰ ই হাউ শ্বুড ইউ ডেছক্ৰাইব অ'চবেল অপশ্যন ওৱান উইটি অপশ্যন টু চেলফিছ অপশ্যন থ্ৰী লেজি অপশ্যন ফ'ৰ অল অফ দ্য এভভ ইয়াত মেনচন কৰা গোটেইকেইটা গুণ অ'চবেলৰ ক্ষেত্ৰত দেখা যায় গতিকে শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ফ'ৰ অল অফ দ্য এভ'ভ নেক্সট কুৱেশ্যন নম্বৰ এফ হাউ ডু দ্য আইচ অফ টাইগাৰ লুক অপশ্যন ওৱান পেইল অপশ্যন টু ব্ৰিলেন অপশ্যন থ্ৰী এংগ্ৰি অপন ফ'ৰ ফিয়াৰফুল আমি এই টাইগাৰ ইণ্ডাযু কবিতাটোৰ একেবাৰে শেষৰ ফালে পাইছিলোঁ এন ষ্টেয়াৰ উইথ ইজ ব্ৰিলিয়েন আইচ গতিকে ইয়াত দিয়া অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন টু ব্ৰিলেন নেক্সট কুৱেশ্যন নাম্বাৰ জি শ্বেৰী ইজ এ অপশ্যন ওৱান ওমেন অপশ্যন টু চাইল্ড অপশ্যন থ্ৰী ডগ অপশ্যন ফ'ৰ কেট শ্বেৰী আছিল এটা কুকুৰৰ নাম গতিকে ইয়াত দিয়া অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন থ্ৰী ডগ নেক্সট কুৱেশ্যন নাম্বাৰ এইচ হাউ ডিড মেক্স ক্লেইম টু হেভ এণ্টাৰ্ড অ'চবেলছ ৰুম আমাক অপশ্যনসমূহ দিছে অপশ্যন ওৱান ইউজিং এ পাছ কে অপশ্যন টু থ্ৰ' উইণ্ডো অপশ্যন থ্ৰী ইউজিং দ্য বেলকনি অপশ্যন ফ'ৰ নান অফ দ্য এব'ভ ইয়াত দিয়া অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন ওৱান ইউজিং এ পাছ কে নেক্সট কুৱেশ্যন নম্বৰ আই দ্য টাইগাৰ ইন দ্য কেচ ইজ এংগৰি বিকজ হি ইজ অপশ্যন ওৱান হাংৰি অপশ্যন টু ইল অপশ্যন থ্ৰী ইমপ্ৰিজন অপশ্যন ফ'ৰ অ'ল্ড ইয়াত কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন থ্ৰী ইম্প্ৰিজন যাৰ বাবে টাইগাৰটোৰ খং উঠিছিলে বন্দী হৈ থকাৰ বাবে নেক্সট কুৱেশ্যন নম্বৰ জে চকলেট ৱাছ হাৰ্মফুল ফ'ৰ আমান্দাছ অপশ্যন ওৱান নেইলছ অপশ্যন টু হেয়াৰ অপশ্যন থ্ৰী একনি অপশ্যন ফ'ৰ টেম্পাৰ ইয়াত শুদ্ধ অপশ্যনটো হ'ব অপশ্যন থ্ৰী একনি ইট ইজ এ স্কিন ডিজিজ অৰ্থাৎ এক প্ৰকাৰৰ ছালৰ বেমাৰ নেক্সট কুৱেশ্যন নম্বৰ থ্ৰীত ওৱান মাৰ্কৰ দহটা কুৱেশ্যন দিছে ত' ফাৰ্ষ্ট কুৱেশ্যনটো দিছে হোৱাট ৱাছ দ্য ওৱান হপ অফ লেন্স অৰ্থাৎ লেন্সৰ এটা আশা কি আছিল তো ইয়াৰ আমি আঞ্চাৰটো এনেধৰণে লিখিব পাৰোঁ দ্য ৱান হোপ অফ লেন্স ৱাছ দ্য হেল্প অফ গড হি বিলিভ ডেট গড চিজ এভৰিথিং নেক্সট কুৱেশ্যন নম্বৰ টুটোত দিছে হুৱেৰ ৱাছ লেন্স হম চিটুৱেটেড তো ইয়াৰ আমি আনচাৰটো লিখিব পাৰোঁ লেনছ'ছ হম ৱাজ চিটুৱেটেড অন দ্য টপ অফ এ ল' হিল ইন দ্য এণ্টায়াৰ ভেলী নেক্সট কুৱেশ্যন নম্বৰ থ্ৰীটো দিছে হোৱাট ইজ এন এম্পীথাৰেথ ত' ইয়াৰ আমি আঞ্চাৰটো লিখিব পাৰোঁ এন এম্পিথাৰেথ ইজ এ লাৰ্জ অ'পেন এয়াৰ ভেনু উইথ শ্লোপিং চিটছ ডেট ইউজ ফ'ৰ পাৰ্ফৰ্মেঞ্চ স্পৰ্টছ এণ্ড এণ্টাৰটেইনমেণ্ট অৰ্থাৎ তোমালোকে এখন ষ্টেডিয়াম বুলি ধৰি ল'ব পাৰা নেক্সট কুৱেশ্যনটো দিছে হু ৱাজ নেলচন মেণ্ডেলা ত' ইয়াৰ এনচাৰটো আপোনালোকে লিখিব পাৰোঁ নেলচন মেণ্ডেলা ৱাজ এ পলিটিকেল লিডাৰ এন এণ্টি এপাৰিথেট এক্টিভিটিছ ফ্ৰম চাউথ আফ্ৰিকা বাকী কুৱেশ্যনসমূহ তোমালোকলৈ আগবঢ়ালোঁ এইবিলাক তোমালোকে কৰিছাই নিশ্চয় কিবা অসুবিধা পালে মোলৈ কমেণ্ট কৰিবা মই গ্ৰামাৰ ছেকশ্যনটো এতিয়া ডিচকাছ কৰোঁ গ্ৰামাৰ ছেকশ্যনৰ ফাৰ্ষ্ট কুৱেশ্যন যিটো কুৱেশ্যন নাম্বাৰ ফ'ৰত দিছে ত' ইয়াত দিছে চ'জ দ্য ৰাইট ডিটাৰমিনাৰ্ছ ফ্ৰম এমং দ্য অল্টাৰনেটিভ গিভেন এণ্ড ফিল ইন দ্য ব্লেংকছ মিনছ আমি কাৰেক ডিটাৰ্মিনাৰটো বাছি উলিয়াব লাগে ত' ফাৰ্ষ্ট চেণ্টেঞ্চটো দিছে আই কে কান্ট গিভ ইউ ডেছ মানি আমাক অপশ্যনসমূহ দিছে এনি অব্লিক চাম অব্লিক এ লিটিল ইয়াত কাৰেক্ট ডিটাৰ্মিনাৰটো হ'ব এনি অৰ্থাৎ আমি এনেধৰণে লিখিব পাৰোঁ আই কাণ্ট গিভ ইউ এনি মানি ইয়াত কাণটো নিগেটিভ চেঞ্চত ব্যৱহাৰ হৈছে তেওঁ অৰ্থাৎ তেওঁক একো টকা পইচাই নিদিয়ে ছ' এনি হ'ব নেক্সট চেণ্টেঞ্চটো দিছে হি ইজ এ মেন অফ ডেছ ৱৰ্ডছ অপশ্যনসমূহ দিছে ফিউ অব্লিক এ ফিউ অব্লিক দ্য ফিউ ইয়াত কাৰেক ডিটাৰ্মিনাৰটো হ'ব ফিউ অৰ্থাৎ আমি লিখিব পাৰোঁ হি ইজ এ মেন অফ ফিউ ৱৰ্ডছ ফিউ মানে একেবাৰে নাই বুলি ধৰিব লাগিব নেক্সট কুৱেশ্যন নম্বৰ থ্ৰীটোত দিছে চি ডাছ নট গীত ডেছ টাইম ফৰ ষ্টাডিছ আমাক অপশ্যন দিছে মেনী অব্লিক মাছ অব্লিক চাম ইয়াত ৰাইট ডিটাৰমিনাৰটো হ'ব মাছ অৰ্থাৎ আমি লিখিব পাৰোঁ চি ডাছন গেট মাছ টাইম ফৰ ষ্টাডিছ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটোত দিছে ডেছ মেন আৰ ফ্ৰী ফ্ৰম ফলছ ডিটাৰ্মিনাৰসমূহ দিছে ফিউ ডেছ এ ফিউ ডেছ দা ফিউ ইয়াত কিছুসংখ্যক লোকক স্পেচিয়েলি ইণ্ডিকেট কৰিছে গতিকে শুদ্ধ ডিটাৰ্মিনাৰটো হ'ব দ্য ফিউ অৰ্থাৎ আমি লিখিব পাৰোঁ দ্য ফিউ মেন আৰ ফ্ৰী ফ্ৰম ফলচ নেক্সট কুৱেশ্যন নম্বৰ ফাইভটোত দিছে ডেছ গাইডেঞ্চ ফ্ৰম ইউ উইল বি এনাফ ফৰ মি অব ডিটাৰ্মিনাৰসমূহ দিছে লিটিল অব্লিক এ লিটল অব্লিক দ্য লিটিল চেণ্টেঞ্চটোত অকণমান গাইড পালে তেওঁৰ বাবে যথেষ্ট হ'ব বুলি কৈছে এনাফ হ'ব গতিকে ইয়াত শুদ্ধ ডিটাৰ্মিনাৰটো হ'ব এ লিটিল কুৱেশ্যন নম্বৰ ফাইভটোত দিছে শ্ব'জ দ্য ৰাইট প্ৰিপজিশ্যন ফ্ৰম দ'জ গিভেন ইন ব্ৰেকেট অৰ্থাৎ ব্ৰেকেটত কিছুমান আমাক প্ৰিপজিশ্যন দিছে তাৰ পৰা আমি কাৰেক্ট ডিটাৰ প্ৰিপজিশ্যনটো বাছি উলিয়াব লাগে ত' ফাৰ্ষ্ট চেণ্টেঞ্চটো দিছে আই কেনট এগ্ৰী ডেছ য়'ৰ প্লান ইয়াত কাৰেক্ট ডিটাৰ্মিনাৰটো হ'ব টু অৰ্থাৎ আই কেনট এগ্ৰী টু য়'ৰ প্লান নেক্সট দিছে কুৱেশ্যন নম্বৰ টু হি ইজ কনভিনচ ডেছ টেলিং লাইচ আমাক ডিটাৰ্মিনাৰসমূহ দিছে অফ অব্লিক উইথ অব্লিক বাই ইয়াত কাৰেক্ট ডিটাৰ্মিনাৰটো হ'ব অফ অৰ্থাৎ চেণ্টেন্সটো এনেধৰণে হ'ব হি ইজ কনভিনচ অফ টেলিং লাইচ নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰীটোত দিছে চি অবজেক্টেড ডেছ বাই ৰিমাৰ্ক ইয়াত প্ৰিপজিশ্যনসমূহ আমাক দিছে উইথ অব্লিক টু অব্লিক ফ'ৰ ইয়াত শুদ্ধ প্ৰিপজিশ্যনটো হ'ব টু অৰ্থাৎ চেণ্টেঞ্চটো এনেধৰণে হ'ব চি অবজেক্টেড টু বাই ৰিমাৰ্ক নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ দ্য টাইগাৰ লিভছ ডেছ ফ্লেছ প্ৰিপজিশ্যনসমূহ দিছে বাই অব্লিক অন অব্লিক উইথ ইয়াত শুদ্ধ প্ৰিপজিশ্যনটো হ'ব অন অৰ্থাৎ চেণ্টেঞ্চটো হ'ব দ্য টাইগাৰ লিভ্ছ অন ফ্লেছ নেক্সট কুৱেশ্যন নাম্বাৰ ফাইভ আই মিথ হিম ডেছ দ্য ষ্ট্ৰিট আমাক অপশ্যনসমূহ দিছে অন অব্লিক ইন অব্লিক এট ইয়াত শুদ্ধ প্ৰিপজিশ্যনটো হ'ব অন অৰ্থাৎ চেণ্টেঞ্চটো হ'ব আই মিট হিম অন দ্য ষ্ট্ৰীট নেক্সট কুৱেশ্যন নাম্বাৰ ছিক্স ইউজ দ্য কাৰেক টেন্স ফ্ৰম দ্য ভাৰ্ব গিভেন ইন ব্ৰেকেটছ অৰ্থাৎ আমাক ব্ৰেকেটত এটা ভাৰ্ব দি দিছে আৰু তাৰ আলমত আমি কাৰেক টেন্স ইউজ কৰিব লাগে ত' ফাৰ্ষ্ট চেণ্টেঞ্চটো দিছে ছিন্স হুৱেন ইউ ৰিড দ্য বুক কুৱেশ্যন মাৰ্ক ইয়াত কুৱেশ্যন কৰিছে যে কেতিয়াৰ পৰা তুমি কিতাপখন পঢ়ি আছা অৰ্থাৎ কামটো অতীতৰ পৰা আৰম্ভ হৈ বৰ্তমান চলি আছে এইটো হ'ব প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছাছ টেন্স চ' চেণ্টেঞ্চটো হ'ব ছিন্স হুৱেন ইউ হেভ বিন ৰিডিং দ্য বুক কুৱেশ্যন মাৰ্ক নেক্সট কুৱেশ্যন নম্বৰ টু দ্য মেটছ ষ্টাৰ্ট ষ্টাৰ্টটো ব্ৰেকেটৰ ভিতৰত দিছে বিফ'ৰ দ্য কেপ্টেইন ৰিচেছ ইন দ্য ফিল্ড অৰ্থাৎ কেপ্টেইনজনে ফিল্ড আহি পোৱাৰ আগতে খেলখন আৰম্ভ হৈ গ'ল হৈছে পাছ পাৰফেক্ট টেঞ্চ গতিকে এন্সাৰটো হ'ব দ্য মেটচ হেড ষ্টাৰ্টেড বিফ'ৰ দ্য কেপ্টেইন ৰিচেচ ইন দ্য ফিল্ড নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী হুৱেন চি কেম ইন আই ৰাইট এ লেটাৰ যেতিয়া তাই আহিছিলে মই এখন চিঠি লিখি আছিলোঁ এইটো হৈছে পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চ গতিকে এনচাৰটো হ'ব হুৱেন চি কেম ইন আই ৱাজ ৰাইটিং এ লেটাৰ নেক্সট কুৱেশ্যন নাম্বাৰ ফ'ৰ হি কাম হিয়েৰ ইন টু ডে'জ ইয়াৰ এন্সাৰটো হ'ব হি উইল কাম হিয়াৰ ইন টু ডেজ এইটো হৈছে ফিউচাৰ ইনডেফিনিট টেন্স বা ছিম্পুল ফিউচাৰ টেন্স নেক্সট কুৱেশ্যন নাম্বাৰ ফাইভ চি নট ডু দ্য ৱৰ্ক য়েট অৰ্থাৎ সি এতিয়ালৈকে কামটো কৰাই নাই গতিকে এন্সাৰটো হ'ব চি হেজ নট ডু দ্য ৱৰ্ক য়েট নেটছ কুৱেশ্যন নম্বৰ ছেভেন ফিল ইন দ্য ব্লেংক্স উইথ ৰাইট অল্টাৰনেটিভ ফাৰ্ষ্ট চেণ্টেঞ্চটো দিছে মাই ৱাৰ্ণিং হেড ন' ডেছ অন দ্য বয় এটা দিছে এফেক্ট আৰু এটা দিছে ইফেক্ট ইয়াত শুদ্ধ অপশ্যনটো হ'ব ইফেক্ট ই ডাব্লিউ এফ ই চি টি গতিকে চেণ্টেন্সটো হ'ব মাই ৱাৰ্ণিং হেড ন' ইফেক্ট অন দ্য বয় অৰ্থাৎ মোৰ যিটো সকিয়নি তাৰ ওপৰত ল'ৰাটোৰ ওপৰত কোনো প্ৰভাৱেই পৰা নাই নেক্সট দুই নম্বৰটো দিছে ন' বডি লাইক হিজ ডেছ বিহেভিয়াৰ আমাক দিছে চাইল্ড লাইক এণ্ড চাইল্ড ডিছ ত' ইয়াত শুদ্ধ অপশ্যনটো হ'ব চাইল্ড ডিছ ত' এনচাৰটো হ'ব ন' বডি লাইক হিজ চাইল্ড ডিছ বিহেভিয়াৰ যিটো শিশুসুলভ ব্যৱহাৰ কুৱেশ্যন নম্বৰ এইটত আমাক দুটা চেণ্টেন্স দি দিছে যিকেইটা আমি কম্বাইন কৰি এটা ছিংগল চেণ্টেঞ্চলৈ কনভাৰ্ট কৰিব লাগে ত' ফাৰ্ষ্ট চেণ্টেঞ্চটো দিছে হি ইজ নট চিনচিয়াৰ আৰু পিছৰ চেণ্টেঞ্চটো দিছে হি ইজ নট অনেষ্ট তো ইয়াৰ এনচাৰটো হ'ব হি ইজ নাইডাৰ চিনচিয়াৰ নৰ অনেষ্ট নেক্সট বি এ দুই নম্বৰটোত দিছে হুৱেৰ দাস হি লিভ কুৱেশ্যন মাৰ্ক ডু ইউ ন' ইট ত' আমি তেনেধৰণে কম্বাইন কৰিব পাৰোঁ ডু ইউ ন' হুৱেৰ হি লিভ্ছ কুৱেশ্যন মাৰ্ক ডু ইউ ন' হুৱেৰ হি লিভ্ছ নেক্সট কুৱেশ্যন নম্বৰ নাইনত দিছে গিভ শ্বৰ্ট এনচাৰ্ছ অব দ্যা ফলয়িং অৰ্থাৎ আমাক টু মাৰ্কছৰ এলেভেন এটা কুৱেশ্যন দিছে ট'টেল টুৱেণ্টি টু মাৰ্কছ আছে যিকেইটাৰ আমি এনচাৰ কৰিব লাগে শ্বৰ্টকৈ তো এই কুৱেশ্যনসমূহ তোমালোকে আগবঢ়ালোঁ যদি কিবা অসুবিধা হয় কমেণ্ট কৰিবা নিশ্চয় তোমালোকে কৰিছা এইবিলাক ইয়াৰ মাজত যদি কোনোটো কুৱেশ্যনত এন্সাৰ কৰোঁতে তোমালোকৰ অসুবিধা হয় তেতিয়াহ'লে কমেণ্ট কৰিবা কুৱেশ্যন নাম্বাৰ টেনত তোমালোকৰ যিখন ছাপ্লিমেণ্টেৰী আছে তাৰপৰা কেইটামান কুৱেশ্যন দিছে কিন্তু ট'টেল আছে তোমাৰ ফ'ৰ মাৰ্কছকে দুটা কুৱেশ্যন এইট মাৰ্কচ আছে আৰু এইখিনি তোমালোকে কৰিছা বুলি মই তোমালোকলৈ কুৱেশ্যনখিনি আগবঢ়াইছোঁ আৰু কিবা অসুবিধা হ'লে কমেণ্ট কৰিবা কুৱেশ্যন নম্বৰ নেক্সট এলেভেনত তোমালোকৰ প্ৰিন্সিপাল বা হেড হেডমাষ্টাৰলৈ এখন অৰ্ধশ্ৰুটি অৰ্থাৎ হাফ হলিডে বিচাৰি এপ্লিকেশ্যন লিখিবলৈ দিছে যে তোমালোকৰ স্কুলৰ টীমটোৱে ইণ্টাৰস্কুল ক্ৰিকেট টুৰ্ণামেণ্টত চেম্পিয়ন হোৱাৰ বাবে যি চেলিব্ৰেশ্যন কৰিব তাৰ বাবে এখন অৰ্ধশ্ৰুটি বিচাৰি এপ্লিকেশ্যন কৰিবলৈ দিছে আৰু অ'ৰ দি পেলানি দিছে ৰাইট এ লেটাৰ টু দ্য এডিটৰ অফ এ লোকেল নিউজ পেপাৰ কমপ্লেইনিং এগেইনষ্ট দ্য ৰিচেণ্ট প্ৰাইচ ৰাইচ অফ ইচেঞ্চিয়েল কম'ডিটিছ অৰ্থাৎ স্থানীয় বাতৰি কাকতৰ সম্পাদকজনলৈ অভিযোগৰ বাবে এখন চিঠি লিখিবলৈ দিছে ত' ইয়াৰ ভিতৰত যিকোনো এটা কৰিলেই হ'ব অ' দিছে যিহেতু আৰু মাৰ্ক দিছে থ্ৰী মাৰ্কছ নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভটো দিছে ট্ৰেন্সলেট ইন টু দ্য লেংগুৱেজ এছ পাৰ ইউৰ এম আই এল চাবজেক্ট তোমালোকৰ যিটো এম আই এল চাবজেক্ট কাৰোবাৰটো অসমীয়া কাৰোবাৰ বাংলা বা বড়ো ত' সেই তালৈ আমাৰ এই চেণ্টেঞ্চকেইটা অনুবাদ কৰিব লাগে ত' ফাৰ্ষ্ট চেণ্টেঞ্চটো দিছে দেয়াৰ ৱাজ ন' ক্লাউড ইন দ্য স্কাই অৰ্থাৎ আকাশত কোনো ডাৱৰ নাই দুই নম্বৰটো দিছে দ্য টিচাৰ্চ অলৱেজ স্পিক দ্য ট্ৰুথ শিক্ষকজনে কৈছিল সদায় সঁচা কথা ক'বা কুৱেশ্যন নম্বৰ থ্ৰীটো দিছে কেন ইউ ছুইম এক্ৰছ দ্য ৰিভাৰ তুমি নদীখন সাঁতুৰি পাৰ হ'ব পাৰিবানে আৰু ইয়াৰ লগতে অৰ বুলি দি এটা আমাক পেছেজ দিছে ৰাইট দ্য ছাবচটেঞ্চ অব দ্য ফলয়িং পেছেজ অৰ্থাৎ ইয়াত দিয়া পেছেজটোৰ এটা সাৰাংশ লিখিব লাগে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন ৰাইট এ ষ্টৰী উইথ দ্য হেল্প অফ দ্য ফলয়িং আউটলাইন এণ্ড গিভ এ চুইটেবল টাইটেল টু ইট আমাক কিছুমান আই আউটলাইন দি দিছে এইবিলাকৰ সহায়ত আমি এটা ষ্ট'ৰী লিখিব লাগে আৰু ষ্টৰীটোৰ এটা নাম দিব লাগে চুইটেবল টাইটেল ইয়াত অৰ দি পেলানি তলত আৰু কেইটামান আউটলাইন দিছে তো ইয়াৰ সহায়তো আমি এটা ষ্টৰি বনাব লাগে আৰু তাৰ এটা চুইটেবল টাইটেল দিব লাগে তো ইয়াত দুটাত আউটলাইন দিছে তাৰ পৰা যিকোনো এটা কৰিলেই হ'ল মাৰ্কছ দিছে ফাইভ ষ্টুডেণ্ট নাইণ্টি মাৰ্কৰ কুৱেশ্যন পেপাৰখন আমাৰ এইখিনিতে শেষ হৈছে ত' আশা কৰোঁ এই পেপাৰখনৰ পৰা তোমালোকৰ পৰীক্ষাত নিশ্চয় কমন পৰিব আৰু যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে তোমালোকৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰিবা আৰু এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এনেধৰণৰ কুৱেশ্যন পেপাৰসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা কুৱেশ্যন পেপাৰৰ সমাধানৰ সৈতে পুনৰ তোমালোকক লগ পাম ধন্যবাদ